ছাৰ, আপোনাক আমাৰ এই বিশেষ অনুষ্ঠান ই টাইম স্পেচিয়েললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ সকলোৰে কাৰণে দুখৰ দিন যে আচলতে এনে এজন ব্যক্তি, যিজন ব্যক্তিত্বৰ মানে এনেধৰণৰ ব্যক্তিত্বৰ অধিকাৰী যে আমি কোনেও, কোনো অভিনেতাই তেওঁৰ ওচৰত সেইখিনি আৰু আন এজনৰ তাত সেইখিনি কিজানি আমি কেতিয়াও বিচাৰি নাপাম। আৰু আমাৰ সৌভাগ্য ছাৰদা, আপোনাৰ কাৰণে আমিও তেওঁৰ সান্নিধ্য লাভ কৰিবলৈ সক্ষম হৈছিলোঁ মৃত্যুঞ্জয়ৰ সময়ত। অকণমান মৃত্যুঞ্জয়ৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছোঁ। মৃত্যুঞ্জয় নেশ্যনেল চেনেলৰ কাৰণে তৈয়াৰ কৰা এখন ধাৰাবাহিক, আৰু তাৰ পটভূমিটো আছিলে অসম। মৃত্যুঞ্জয় যিহেতু অসমৰ পটভূমিৰ লগত জড়িত, সেইকাৰণে নেশ্যনেল চেনেলত আমাৰ যেতিয়া এপ্ৰুভ হ'ল আমাৰ প্ৰপজেলটো, তেতিয়া আমি ইয়াৰ বিষয়ে কাম কৰিবলৈ ল'লোঁ। আৰু ভাবিলোঁ যে যিহেতু পটভূমিটো অসম, গতিকে আমি অসমত শ্বুটিং কৰিলে অসমৰ ফ্লেভাৰ এটা অনবৰত তাত থাকি যাব, গাঁওবিলাক ওলাব, ইয়াত পৰিৱেশবিলাক ওলাব, বাকী জনজীৱনখিনিও ওলাই যাব। গতিকে আমি পটভূমিটো অসমত শ্বুটিং কৰিম বুলি যিহেতু ভাবি ললোঁ, যদি মই তেতিয়া বম্বে বেষ্ট আছিলোঁ। কিন্তু কি হ'ল, যিহেতু চিৰিয়েলখন হিন্দী চিৰিয়েল আৰু সেইখিনি সময়ত অসমৰ কোনো অভিনেতাই হিন্দী ভাষী কোনো প্ৰগ্ৰেমত বা চিৰিয়েলত বা চিনেমাত এক্টিং কৰা নাছিলে, বা কৰিছিলোঁ যদিও অতি নগণ্য আছিলে, সংখ্যক আছিলে, মই নাজানো। গতিকে নেশ্যনেল কেৰেক্টাৰটো চাই আমি ভাবিলোঁ যে এটা মিক্সাৰ এটা কৰোঁ, অকণমান হিন্দী ভাষী লৈ যাওঁ আৰু কিছুমান অসমৰ পৰা ল'ম। সেইকাৰণে এই প্ৰধান তিনিটা চৰিত্ৰ মই বম্বেৰ পৰা ছিলেক্ট কৰিছিলোঁ। এটা হ'ল মহদা গোস্বামীৰ যিটো চৰিত্ৰ, সেইটো তেতিয়া বৰ বিখ্যাত আছিলে, ৰামৰ চৰিত্ৰটো কৰিছিলে ৰামায়ণত অৰুণ গোবিল, তেওঁক ছিলেক্ট কৰা হ'ল। আৰু ইৰফানক তেনেকৈ ছিলেক্ট কৰা হ'ল ধনপুৰ কেৰেক্টাৰটোৰ কাৰণে। চন্দু পাৰ্থী বুলি এজন মঞ্চ অভিনেতা হেৰিয়া মহাৰাষ্ট্ৰত, তেওঁক দিয়া হ'ল বৰ পিকুলীয়া চৰিত্ৰ এটা, আহিনা চৰিত্ৰটো, যি অনবৰতে কানি খাই থাকে, তেনেকুৱা চৰিত্ৰ। আৰু বাকীখিনি চৰিত্ৰ মই অসমৰ পৰা কৰি দিছিলোঁ। আৰু চিত্ৰগ্ৰহণ আমি কৰিছিলোঁ, ইন্দোৰখিনি কৰিছিলোঁ, জ্যোতিষ চিত্ৰগ্ৰহণৰ ভিতৰত এটা ছেট সাজি লৈছিলোঁ। আৰু আউটডোৰখিনি কৰিছিলোঁ এই ছয়গাঁৱৰ কুকুৰ মৰা এই অঞ্চলটোত, বিশেষকৈ এই অঞ্চলটোতে আমি শ্বুটিংখিনি কৰিছিলোঁ। তো ইৰফানৰ এটা কথাই আছিলে, মোৰ ছিলেকশ্যনৰ কথা মোৰ এটা মনত পৰিছে আজি, কাৰণ মই যেতিয়া ছিলেক্ট কৰিবলৈ মানুহখিনি বিচাৰিছিলোঁ, কেৰেক্টাৰ বিচাৰিছিলোঁ, তেতিয়া মই ইৰফানক মোক লগ পাবৰ কাৰণে মই সময় দিছিলোঁ ৰাতিপুৱা 11টা বজাত, আৰু স্থান টুকুৰা দিছিলোঁ বম্বে ছান্তাক্ৰুজ। মই যেতিয়া তাতে আছিলোঁ, তো ছান্তাক্ৰুজত 11টা বজাত সেই পাৰ্টিকুলাৰ ডেট ইৰফান আহি পেলাই মোৰ ওচৰত হাজিৰ হৈছিলহি, এখন বাইকত আহিছিলে, মোৰ মনত আছে। ল'ৰাটোৰ তেতিয়া চুলিখিনি বৰ মানে ওপৰিপাতি, কথা বতৰাৰ ধৰণ কৰণ তেনেকুৱা, মানে এটা বেপৰুৱা ভাৱ এটা, চকুকেইটা অতি তীক্ষ্ণ, আৰু যে এটা ডেডিকেটেড যে ড্ৰামা বেষ্ট এজন আৰ্টিষ্ট, সেই বস্তুটো তেওঁ একদম দেখিলেই গম পোৱা গৈছিলে, বুজা গৈছিলে। আৰু মোক বিশেষভাৱে আকৰ্ষণ কৰিছিলে তেওঁৰ দুটা আই পকেট আছিলে। ইৰফানৰ বয়স তেতিয়া 20-21 বছৰ হ'ব যেতিয়া মই লগ পাওঁ। এতিয়া 20-21 বছৰীয়া ল'ৰা সাধাৰণতে আই পকেট নাথাকে, কিছু বয়সত গৈ পেলাই হয়, কিন্তু ইৰফানৰ দুটা আই পকেট আছিলে। তেওঁ কথা কোৱাৰ ধৰণ, তেওঁৰ যিটো ডেডিকেশ্যন, ছিৰিয়াছনেছ, এইবোৰ সব জাজ কৰি পেলাই তেওঁক এই চৰিত্ৰটো দিয়া হ'ল। ইৰফানে মোক সেইদিনা বাৰে বাৰে খালি এটাই ৰিকুৱেষ্ট কৰিছিলে, দাদা মুঝে এক চান্স দে দো, মই আপোন নিৰাশ নহীঁ কৰোঁগা, এক চান্স মুঝে দে দো, মই আপোন নিৰাশ নহীঁ কৰোঁগা, এই এই এষাৰ কথা সি মোক বাৰে বাৰে কৈ আছিল। আৰু ল'ৰাটো বোধহয় মৰমো লাগিছিলে, কাৰণ আমাতকৈ তেতিয়া মোৰ বয়সতকৈ তাৰ বয়স প্ৰায় তেতিয়া আধা মানেই হ'ব, তেনেকুৱা বয়সৰ ল'ৰা এটা, নিজৰ ভাই নিচিনা। কিন্তু ইয়ালৈ আনি দেখা গ'ল কি যে মানে অদ্ভুত ডেডিকেটেড ল'ৰা এটা, অত্যন্ত ছিৰিয়াছ ল'ৰা এটা। তুমিতো সেইখন ছিৰিয়েলতে কাম কৰিছিলা। আৰু ইৰফানৰ এটা বিশেষত্ব আছিলে কি, যিদিনাখন তেওঁ শ্বুটিং নাই সেইদিনাখন তেওঁ ইচ্ছা কৰিলে হোটেলৰ ৰুমত কটাব পাৰে, আৰাম কৰি কটাব পাৰে, কিন্তু নাই, তেওঁ লোকেশ্যনলৈ আহিবই, শ্বুটিং এটেণ্ড কৰিবই। লোকৰ শ্বুটিং হৈ থকা দেখিলে বা লোকৰ শ্বুটিং হৈ থাকিলে তেওঁ শ্বুটিং নাথাকিলেও আহিব, আৰু লাগিলে ষ্টুডিঅ' ফ্ল'ৰতে মোটকা মাৰি শুই থাকিব। একদম ডাউন টু আৰ্থ, আৰু কথা শিকিবৰ কাৰণে যিখিনি আগ্ৰহ, সেইখিনি কাৰণে তোমালোকৰ চাগে মনত থাকিব পাৰে। মই প্ৰত্যেকেই কৈছিলোঁ যে ল'ৰাটো এসময়ত বিৰাট নাম কৰিব, বা ই নিশ্চয় বহুত বহুতখিনি উন্নতি কৰিব।
সেইটোৱেই হ'ল, মই বহুত দিনলৈকে টাচত আছিলোঁ, কিন্তু সি এটা বেলেগ স্তৰ পাই গ'ল, এটা নেশ্যনেল স্তৰ ইণ্টাৰনেশ্যনেল স্তৰ পাই গ'ল, তাৰপিছত মোৰ লগত কণ্টেক্ট হেৰাল। কিন্তু মই জানো যে মোক মনত আছে, কাৰণ হেমেন দাস আমাৰ ডাইৰেক্টৰ, তেওঁ এবাৰ জুৰি মেম্বাৰ হৈ দিল্লীলৈ গৈছিলে, তাত ইৰফান খানো এটা এৱাৰ্ড পাইছিলে, তাত হেমেন দাসক লগ পাই মোক এটা সুধিছে, দাদাকে চাই আজি কেইবছৰমান আগৰ কথা, গতিকে ইমান বছৰে মানুহটোৱে মোক পাহৰা নাই বা কথাখিনি মনত আছে, সেইটো বৰ আচৰিত কথা। আৰু মই জনাত মোৰ এই মৃত্যুঞ্জয়খন হয়তো তেওঁৰ প্ৰথম ছিৰিয়েল নহ'ব পাৰে, কিন্তু প্ৰথম কেইখনমানৰ ভিতৰতে হ'ব, প্ৰথমখন নহ'ব পাৰে নহয়, কিন্তু ছেকেণ্ড বা থাৰ্ড ছিৰিয়েলৰ ভিতৰতে তেওঁ হ'ব। তেতিয়া ইৰফান খানক কোনো নাজানিছিলে, চিনি নাপাইছিলে, কোনো নেশ্যনেল বা ইণ্টাৰনেশ্যনেল কোনো ধৰণৰ পৰিচয় তেওঁ নাছিল। এইখিনি আজি সব মনত পৰিছে, আৰু কৰা কামখিনি মানুহে নেশ্যনেল টেলিকাষ্টটো নহ'লে সেইটো বেলেগ কথা, কিন্তু গুৱাহাটী পি টি চিৰ থ্ৰুৱেদি মানুহে দেখিলে, যিখিনিয়ে দেখিলে সেইখিনি ছেটিছফাইড। মই আজি তাৰ এইটো কথা শুনি পেলাই অত্যন্ত গভীৰভাৱে দুখ পাইছোঁ। দাদা, আপোনাৰ এই কথাখিনি লৈ ধন্যবাদ। আমাৰ আমি সঁচাই দুখ পাইছোঁ, কিন্তু লগতে আমাৰ নিচিনা সেই সময়ত উঠি অহা আমি এক্টৰ আছিলোঁ, আৰু আপুনি আমাক সেইখন মৃত্যুঞ্জয়ত কাষ্টিং কৰিছিলে, ইণ্টাৰভিউ লৈছিলে, কাষ্টিং কৰিছিলে, আৰু ইৰফান খানৰ দৰে এজন সফল অভিনেতাৰ লগত আপোনাৰ কাৰণে এই সুযোগ পাইছিলোঁ। সঁচাকৈ সেইটো এটা চিৰকৃতজ্ঞ আপোনাৰ ওচৰত আমি। নাই, তোমালোকে নিজৰ কামৰ জৰিয়তেহে ছিলেক্ট হৈছিলা, মইতো তোমাক চিনিও নাপাওঁ, জানি নাপাওঁ, তোমাৰ কিবা নিশ্চয় কিবা এটা গুণ আছিলে যিটোৰ কাৰণে তোমাক ছিলেক্ট কৰা হ'ল। গতিকে এইবোৰ চব ভগৱানৰ তুমি এটা হেৰি থাকে, মানে সংযোগ এটা থাকে, কোনে কাৰ লগত কেতিয়া সংযোগ হয়, কাৰ কেতিয়া লগত কাৰ লগত চিনাকি হয়, এইটো চব ওপৰলৈ চেক কৰিছে। মোৰো তেনেকৈ সংস্থাবলৈ আহিব লাগে, আৰু একদম বিগিনিং পিৰিয়ডতে মই তেওঁক পাব লাগে মোৰ লগত কাম কৰিবলৈ। 22টা দিন আমি একেলগে কটালোঁ, যথেষ্টখিনি কাম কৰিলোঁ, এয়ে আৰু জীৱনত কেনেকুৱা অহা আহে যোৱা যায়, কিন্তু একোটা চৰিত্ৰই মানুহৰ মাজত সাজ বহুৱাই থৈ যায়, একোজন মানুহে মানুহৰ মাজত সাজ বহুৱাই থৈ যায়। ইৰফান মানে ওৱান অফ দেম, তোমাৰ বাৰু।